নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিলৈ আশা কৰোঁ সকলো ভালেই আছে আৰু আজি আমি আলোচনা কৰিম ডাইৰেক্টৰেট অফ আয়ুছ আছামত ওলোৱা কিছুমান ভেকেঞ্চিৰ বিষয়ে এইটো চৰকাৰী বিভাগৰ জব হয় ঠিক আছে আৰু পাৰ্মানেণ্ট জব হয় আপোনালোকে ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি যাব কি কি হবিয়ে আছে সকলোবোৰে আপোনালোকক মই জনাই যাম এডভাৰটাইজমেণ্ট আহিছে অনলাইন এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম দ্য চিটিজেনছ অফ ইণ্ডিয়া এজ ডিভাইন আণ্ডাৰ আৰ্টিকল ফাইভ এণ্ড ছিক্স অফ দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া ফৰ ফিলিং অফ দ্য ফলিং ভেকেঞ্চিজ অফ ডিফাৰেণ্ট কেডিয়াৰ অফ গ্ৰেড থ্ৰী প'ষ্ট টেকনিকেল এণ্ড নন নন টেকনিকেল ফৰ ফিলিং আপ একজিষ্টিং ভেকেণ্ট প'ষ্ট এণ্ড নিউলি ক্ৰিয়েটেড প'ষ্ট ইন দ্য ডাইৰেক্টৰেট অফ আয়ুস আছাম এণ্ড ডিফাৰেণ্ট আয়ুৰ্বেদিক এণ্ড হোমিঅ'পেথিক কলেজ অফ দ্য ষ্টেট আণ্ডাৰ দ্য এষ্টাব্লিছমেণ্ট অফ দাইৰেক্টৰ ডাইৰেক্টৰেট অফ আয়ুস আছাম ছ' নেমু এটা প'ষ্টটো মোৰ হৈছে দেখা পাইছে আপোনালোকে অফিচ অফিচ চুপাৰভাইজিং এচিষ্টেণ্ট এটা প'ষ্ট আছে জেনেৰেলৰ কাৰণে কেটেগৰী ৱাইজ ভাগ কৰি দিয়া হৈছে আপোনালোকে চাব পাৰে কম্পিউটাৰ অপাৰেটৰ এজন টাইপিষ্ট কাম কম্পিউটাৰ অপাৰেটৰ এজন ৰাছ ৰাচা চালা এচিষ্টেণ্ট এজন প্লান্ত কালেক্টৰ এজন এল ডি এ লোৱাৰ ডিভিজন এচিষ্টেণ্ট তিনিজন দুজন ইউ আৰৰ কাৰণে জেনেৰেলৰ কাৰণে আৰু অ বি চি এম অ' বি চিৰ কাৰণে এজন এল ডি এ কাম টাইপিষ্ট এজন এল ডি এ কাম ষ্ট'ৰ কিপাৰ এজন ষ্ট'ৰ ক্লাৰ্ক এজন একাউণ্টেণ্ট এজন লাইব্ৰেৰিয়ান এজন ট'টেল তেৰটা পষ্ট আছে ঠিক আছে আৰু তাৰ তলতে উল্লেখ কৰা আছে দ্য ৰিজাৰ্ভেশ্যন ফৰ ৱামেন আৰ এফ ডাব্লিউ উইল বি এজ পাৰ প্ৰিভেনিং প্ৰিভেইলিং গভৰ্ণমেণ্ট ৰুলচ নৰ্মছ এল জি বিটি ক্ৰাইটেৰিয়া এণ্ড আদাৰ টাৰ্মছ আদাৰ ডিটেইলছ দ্য ষ্টেটমেণ্ট শ্বয়িং দ্য নেম অফ দ্য প'ষ্ট ৰিকুৱেজিড কোৱালিফিকেশ্যন স্কেল অফ পে' উইথ গ্ৰেড পে' এণ্ড আদাৰ এলায়েঞ্চেছ এজ এডমিচিবল এজ পাৰ আৰ অ' পি ছেভেনটিন ৰুলচ চ' প'ষ্ট আৰু কোৱালিফিকেশ্যন পে' স্কেল গ্ৰেড পে' কিমান সকলোবোৰ আপোনালোকক জনাই যাম অফিচ ছুপাৰাইজিং এচিছটেণ্টৰ কাৰণে বি কম গ্ৰেজুৱেট যদি হয় আপোনালোকে আৰু লগতে যদি এবছৰৰ ডিপ্ল'মা আছে বা কম্পিউটাৰ চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকে এলিজিবল হ'ব এইটো প'ষ্টৰ কাৰণে আৰু চেলাৰী ষ্ট্ৰাকচাৰ সকলোবোৰ ছেমেই হয় খালি গ্ৰেড পে'টো আপোনালোকৰ ছেভেন থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড হ'ব আৰু পে' স্কেল ফ'ৰ্টিন থাউজেণ্ডৰ পৰা ছিক্সটি থাউজেণ্ড ফাইভ হাণ্ড্ৰেডলৈকে হ'ব ছেকেণ্ড হৈছে কম্পিউটাৰ অপাৰেটৰ গ্ৰেজুৱেট গ্ৰেজুৱেচন হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা আৰ্টছ ছাইন্স কমাৰ্চ বাই দ্য ষ্টেট গভমেণ্ট অ' ডিগ্ৰী ইকুৱেণ্ট দে আৰ টু এন ৰিকগনাইজ দ্য গভৰ্ণমেণ্ট উইথ ওৱান ইয়েৰ ডিপ্ল'মা চাৰ্টিফিকেট চাৰ্টিফিকেট ইন কম্পিউটাৰ এপ্লিকেশ্যন ফ্ৰম এ ৰিকগনাইজ ইনষ্টিটিউচন চ' আপোনালোকে কম্পিউটাৰ অপাৰেটৰ কাৰণে যিকোনো ষ্ট্ৰীমৰ পৰা গ্ৰে গ্ৰেজুৱেট হ'ব লাগিব আৰু লগতে এবছৰৰ ডিপ্ল'মা কৰা হ'ব লাগিব কম্পিউটাৰ এপ্লিকেশ্যনত আৰু ইয়াতো আপোনালোকৰ চেলাৰী স্কেলটো ছেইম হয় গ্ৰেড পে' টু ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেড নেক্সট হৈছিলে টাইপিছ কাম কম্পিউটাৰ অপাৰেটৰ ইয়াতো ওপৰতে কোৱালিফিকেশ্যন চেম থাকিব এবছৰৰ আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব আৰু ইয়াৰো চেলাৰী আৰু গ্ৰেড পে' ষ্ট্ৰাকচাৰ ছেম ৰাচাচালা এচিষ্টেণ্ট বি এছ চি কৰা হ'ব লাগিব আৰু মেজৰ থাকিব লাগিব কেমেষ্ট্ৰিত যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা আৰু লগতে এবছৰৰ ডিপ্ল'মা বা চাৰ্টিফিকেট থাকিব লাগিব কম্পিউটাৰ এপ্লিকেশ্যনত আৰু ইয়াৰো আপোনালোকৰ গ্ৰেড পে' ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেড থাকিব প্লান কালেক্টৰৰ কাৰণে আপোনালোকৰ বি এছ চি পাছ কৰাব লাগিব মেজৰ থাকিব লাগিব বটেনীত ঠিক আছে আৰু লগতে এবছৰৰ ডিপ্ল'মা চাৰ্টিফিকেট কম্পিউটাৰত বিচৰা হৈছে নেক্সট হৈছিলে এল ডি এ গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা আৰ্টছ ছাইন্স কমাৰ্চ আৰু লগতে এবছৰৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট বিচৰা হৈছে ছহেজাৰ দুশকৈ আপোনালোকৰ গ্ৰেড পে থাকিব এল ডি এ কাম টাইপিষ্ট ইয়াতো আপোনালোকৰ যিকোনো ষ্ট্ৰীমৰ পৰা গ্ৰেজুৱেট কৰা হ'ব লাগিব লগতে এবছৰৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব কম্পিউটাৰ এপ্লিকেশ্যনত আঠ নম্বৰটো হৈছিলে এল ডি এ কাম ষ্ট'ৰ কিপাৰ গ্ৰেজুৱেশ্যন কৰাব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা আৰু লগতে এবছৰৰ কম্পিউটাৰ এপ্লিকেশ্যন বিচৰা হৈছে গ্ৰেড পি আপোনালোকৰ ছে'ম থাকিব ষ্ট'ৰ ক্লাৰ্কৰ কাৰণে যিকোনো ষ্ট্ৰীমৰ পৰা আপোনালোকে গ্ৰেজুৱেট কৰা হ'ব লাগিব লগতে ওৱান ইয়েৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব টেন নম্বৰটো হৈছিলে একাউণ্টেণ্ট বিকম গ্ৰেজুৱেট হ'ব লাগিব ইট স্পেচিয়েলি বিকম গ্ৰেজুৱেট বুলি উল্লেখ কৰা হৈছে আৰু লগতে এবছৰৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব আৰু ইয়াৰো চেলাৰি আৰু ষ্ট্ৰাকচাৰ ছেম এঘাৰটো আছিলে লাইব্ৰেৰিয়ান লাইব্ৰেৰীয়ানটো আপোনালোকে যিকোনো ষ্ট্ৰীমৰ পৰা গ্ৰেজুৱেট কৰা হ'ব লাগিব আৰ্টছ ছাইন্স কমাৰ্চ আৰু কি দিয়া আছে লাইব্ৰেৰী চাইন্স যদি আপোনালোকৰ কৰা আছে লাইব্ৰেৰী চাইন্সত তেতিয়াহ'লে আপোনালোকৰ ভাল প্ৰিফাৰেঞ্চ পাব নাম্বাৰ অফ প'ষ্ট মেনচন ইণ্ডিকেট অনলি এণ্ড মে এ ভেৰি দ্য টাইম ফাইনেন্সন এড দাৰ চাইট এজ লিমিট দিয়া আছে কেটেগৰী কেটেগৰী ৱাইজ আনৰিজাৰ্ভৰ কাৰণে এইট্টিন মিনিমাম আৰু ফৰ্টি মেক্সিমাম অ' বি চি এম অ' বি চি এছ চি এছ টি পি ডাব্লিউটিৰ কাৰণে উল্লেখ কৰা আছে মেক্সিমাম ফ'ৰ্টি থ্ৰী ফ'ৰ্টি ফাইভ আৰু ফিফটি ৰেচপেক্টিভলি ইম্পৰ্টেণ্ট ডেটসমূহ দিয়া আছে ডেছক্ৰিপশ্যন দিয়া আছে ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট ফ্ৰম লাষ্ট ডেট ফৰ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন ডেট আৰু টাইম অফিচিয়েল ৱেবচাইটত চৰ্টলি তেওঁলোকে ন'টিফাই কৰি দিব এট ডাব্লিউ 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 ডট আয়ুষ ডট আছাম ডট জি অ' ভি ডট ইন আপোনালোকে সেইটো ৱেবছাইটত ভিজিট কৰি থাকিব লাগিব যেতিয়া আপোনালোকে ইয়াত ন'টিছ পাই যাব এইটো এটা শ্বৰ্ট এডভাৰটাইজমেণ্ট হয় তাত আপোনালোকে ভালদৰে পাই যাব অনলাইন এপ্লাই লিংকো পাই যাব আৰু মই আপোনালোকক অনলাইন এপ্লাই কৰিও দেখাম কেনেদৰে এপ্লাই কৰিব লাগিব অনলাইন এপ্লিকেশ্যন ফি আপোনালোকৰ নীল থাকিব কোনো ধৰণৰ ফিজ দিব নালাগে চিলেকশ্যন প্ৰচেছটো আপোনালোকে দেখা পাইছে এইটো অফিচিয়েল ৱেবছাইটত জনাই দিয়া হ'ব ইয়াত উল্লেখ কৰা হৈছে দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম চেল অলছ' বি আপলোডেড ইন দ্য ছেম প'ৰ্টেল চৰ্টলি চ' আপোনালোকে এপ্লাই কৰা লিংকো আপোনালোকে এইটো ৱেবছাইটতে পাই যাব ঠিক আছে দ্য কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড টু কিপ এ ৱাট ইন দ্য প'ৰ্টেল চ' আপোনালোকে ভিজিট কৰি থাকিব লাগিব প'ৰ্টেলত যেতিয়া আপোনালোকে পাই যাব সঠিক তথ্যটো তেতিয়া আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব প্ৰিফাৰেঞ্চ টু কনট্ৰেকচুৱেল এমপ্লয়িজ এটচেট্ৰা প্ৰিফাৰেঞ্চ চেল বি গিভেন টু কণ্ট্ৰেকচুৱেল এমপ্লয়িজ আণ্ডাৰ এন এইচ এম এণ্ড আদাৰ ছ'চাইটিজ আণ্ডাৰ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট আছাম হু এপ্লাই ফৰ এনি পষ্ট আণ্ডাৰ দিছ এডভাৰটাইজমেণ্ট চ' ইয়াত এটা কণ্ট্ৰেকচুৱেল এমপ্লয়ীসকল যিসকলে এনিচ এম বা আদাৰ ছ'চাইটিৰ আণ্ডাৰত ফেমিলি হেল্থ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট আছামৰ আণ্ডাৰত যদি কৰি আছিলে কণ্ট্ৰেকচুৱেল বেচিছ তো তেওঁলোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ পাব ঠিক আছে চ' আপোনালোকে ভালদৰে চাই ল'ব আৰু নহ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব এইটো নহয় যে কণ্ট্ৰেকচুৱেল এমপ্লয়ীসকলে কৰিব পাৰিব আপোনালোকে এপ্লাই কৰিব পাৰিব ইণ্টেণ্ডিং কেণ্ডিডেটছ আৰ টু চেক দ্য অফিচিয়েল ৱেবছাইট অব দ্য ডাইৰেক্টৰেট অফ আইয়ুছ আছাম ফৰ ডিটেইলছ এণ্ড টাৰ্মছ এণ্ড কণ্ডিশ্যন এণ্ড আদাৰ ক্ৰাইটেৰিয়াছ অফ দা ৰিক্ৰুটমেণ্ট প্ৰেচ হুইচ উইল বি পাব্লিছড ইন ডিউ কৰ্চ অফ টাইম চ' আপোনালোকে ভিজিট কৰিও থাকিব লাগিব মই আপোনালোকক যেতিয়াই ন'টিফিকেশ্যন আহিব মই আপোনালোকক জনাই দিমেই আমাৰ গ্ৰুপতো জনাই দিম আপোনালোকে যদি গ্ৰুপ জইন নাই কৰা জইন কৰিলেও পাৰে হোৱাটছএপ গ্ৰুপ আৰু ফেচবুক গ্ৰুপ কেইবাটাও গ্ৰুপ আছে যিকোনো গ্ৰুপত জইন কৰিলেও হ'ব চ' লগতে আৰু কিছুমান প'ষ্ট আছে ইয়াত আপোনালোকৰ অফিচ পিয়ন চকীদাৰ চুইপাৰ গ্ৰেট ফ'ৰ মালি মিউজিয়াম কিপাৰ এটেণ্ডেণ্ট ৱাৰ্ড বয় ৱাৰ্ড গাৰ্ল কুক টুটেল ফৰ্টি থ্ৰী এটা প'ষ্ট আছে ঠিক আছে কেটেগৰী ৱাইজ ভাগ কৰি দিছে দিয়া আছে আপোনালোকে নিশ্চয় দেখা পাইছে ক্ৰাইটেৰিয়াসমূহ দিয়া আছে আৰু আপোনালোকৰ যিটো চেলাৰী স্কেল থাকিব টুৱেলভ থাউজেণ্ডৰ পৰা ফিফটি টু থাউজেণ্ডলৈকে চেলেৰি হ'ব আৰু গ্ৰেড পে' থাকিব থ্ৰী থাউজেণ্ড নাইন হাণ্ড্ৰেড গোটেইকেইটা প'ষ্টৰ কাৰণে ছেম হয় আৰু আপোনালোকৰ কুৱেলিফিকেশ্যন আপোনালোকে মিনিমাম এইট পাছ কৰা হ'লেই আপোনালোকে এপ্লাই কৰিব পাৰিব ঠিক আছে আৰু বয়সসীমা দিয়াই আছে ওঠৰৰ পৰা চল্লিছলৈকে জেনেলৰ কাৰণে আৰু বাকী কেটেগৰী ৱাইজ ভাগ কৰি দিয়া হৈছে আপ টু ফিফটিলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব ছ' ইয়াতো তেনেকুৱাই আছে আপোনালোকে যেতিয়াই ন'টিফাই হ'ব ৱেবছাইটত আপোনালোকে ভিজিট কৰি থাকিব লাগিব আৰু ন'টিফাই হোৱাৰ লগে লগে আপোনালোকে ডাইৰেক্টলি এপ্লাই কৰিব পাৰিব আৰু যিহেতু মই আপোনালোকক অনলাইন এপ্লাই কৰি দেখুৱাম কেনেদৰে এপ্লাই কৰিব পাৰি অনলাইন মাধ্যমেৰে মোবাইলৰ জৰিয়তে ঠিক আছে মই লেপটপত নকৰোঁ মোবাইলৰ জৰিয়তে আপোনালোকক দেখাই দিম কেনেদৰে সহজতে আপোনালোকে এপ্লাই কৰিব পাৰিব চ' ইমানখিনি আছিলে আপোনালোকক জনাবলগীয়া চাকৰিৰ বাৰ্তা পাৰমানেণ্ট চাকৰি হয় আৰু এইট পাছ টেন পাছ টুৱেলভ পাছ সকলোৱে এপ্লাই কৰিব পাৰিব ভিতৰতটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ